ৰাস্তাৰ কুকুৰক কেনেকৈ আমি মাজে মাজে হোৱা কাৰ্যসূচীটো এইখিনি খাহা অ সেইফালে জ্বলি দিয়া নহয় বে এনেকৈ নাহাই ঐ চা মুখখন চা তোৰ এই লাল ধনেৰে বাহিৰ হৈ গৈছে দেখোন এই তাত দেখোন এক টুকুৰাই খাৱা হোৱা নাই পাইছো জেলি চেলি লগাই দিব লাগিছিল নেকি সিহঁতক আৰাম পালা হয় অলপ হে গাইজ আমাৰ কেনেকুৱা কাৰ্যসূচী এইবিলাক চলি থাকে মাজে মাজে এই দপকে দেখোন ৰাস্তাৰ কুকুৰক আনি আজি ইয়াতে খুৱাব ধৰিলে কেছটো কি দয়ালু মানুহ গম পাইছে কলাৰ আৰাম চাওক সি কেনেকৈ খাই আছে আৰু এইফালে এইটো মুগা নে কি এই মুগা তো এনেকৈ ৰাস্তাৰ কুকুৰক খুৱাবলৈ আপোনালোকক কেতিয়াবা চাব মানে সি এলেহুৱা সি এলেহুৱা কষ্ট নকৰে আৰু ই হৈছে ই কষ্ট কৰি আছে তো ই খাবই ই ভোক বেছি কৰিলে আজি তো আপোনালোকেও ৰাস্তাৰ কুকুৰক এনেকৈ খোৱাবলৈ চাব কেতিয়াবা তাৰমানে গাইজ কথাটো কেনেকুৱা আছিল মোৰ কিবা কিবি কাম আছিল তো কামৰ মাজত আহি কিনে সি মানে দিনটো খোৱাৰ উপৰিও বিচনাতে পৰি থকাৰ উপৰিও মাজে মাজে এটা দুটা এনেকুৱা কাম কৰে মানে কেনেকুৱা কাম এই আহা গাড়ীখন লৈ সেইবিলাকো বহুত কষ্ট ন গাড়ীখন ষ্টাৰ্ট দিয়া চলোৱা স্কুটি এখন চলোৱা ধেমালি ন হাতখন এনেকৈ পকাই থাকোঁতে ৰেচটো বিষাই যায় ন হাত মানে কথাটো কেনেকুৱা এনেকুৱা কষ্টৰ মাজত এনেকৈ আকৌ ফ্ৰেণ্ডক টাইম দিয়া কামৰ ডিছকাশ্যন কৰা মোৰ জবৰ মাজতে আপোনালোকেতো গমেই পায় মোৰ জবটো কি তো এনেকৈ আহিলোঁ মাক ডক্টৰৰ তাত দেখাই মাক পঠাই সিহঁতক টাইম দিছোঁ আপোনালোকে ভাবক কেনেকুৱা এটা কেনেকুৱা লেভেলত কষ্ট কৰোঁ কেনেকুৱা লেভেলত ফ্ৰেণ্ডক আমি টাইম দিওঁ তো পেটটো দেখি গম পায় মোৰ পেটটো দেখি গম পায় পুনৰ কৈছোঁ হেৰি মানে এটা বস্তু দেখাইছোঁ এইফালে চাওক এইখন ফিল্ডত আহিছিল জুবিন গাৰ্গ কৰৰাৰ মিনি ষ্টেডিয়াম আৰু ইয়াতে কাৰাটে নে এইটো কম্ফু বা কাৰাটে অৱশ্যে ন কাৰাটেৰ প্ৰশিক্ষণ দি আছে মেবি কিন্তু প্ৰশিক্ষকজনক দেখা নাই বাৰু এতিয়ালৈকে তো তেনেকুৱা কথাটো হ'ল এটা সুন্দৰ কাম বিষাক্ত প্ৰেমিক চৰি অবিভক্ত প্ৰেমিক অতি সোনকালে আহি আছে সপোন ক্ৰিয়েশ্যনৰ বেনাৰত মৃন্ময় ডেকা এক্টিং যিটো ইউটিউব চেনেল আছে এই ইউটিউব চেনেলটোত আহি আছে অডিঅ' লগতে ভিডিঅ' দুয়োটা আহি আছে একেলগে আহিব আমাৰ এই কবিতাটো ৰচনা কৰিছে বিশেষকৈ এইজন ব্যক্তিয়ে এইজন ব্যক্তিয়ে ৰচনা কৰিছে আবৃত্তিও এইজন ব্যক্তিয়ে কৰিছে আৰু সংগ দিছে এইজনী ব্যক্তিয়ে আবৃত্তিৰ ক্ষেত্ৰত সংগ দিছে খুব সুন্দৰ হৈছে বুলি আমি আশা ৰাখিছোঁ আশা কৰিছোঁ আৰু ভিডিঅ'গ্ৰাফীৰ ক্ষেত্ৰত কেনেকুৱা হয় এইটো লক্ষণীয় হ'ব খুবেই অতি সোনকালে শ্বুটিঙৰ কাম আৰম্ভ কৰিম আমি আশা কৰোঁ আপোনালোকে মৰম দিব মিৰিণ্ডা মানে মাংস বেছি নাখা কিন্তু ফ্ৰাই কৰি দিলে লগৰ লগত লছি দহটামান থাকিলে মই মানে অকণমান জাবৰ বিলাক গুচাইছো এতিয়া অকণমান আমি আন্দাজৰ দিনে ক'ব লাগিব কথা
এতিয়া কৈ দিলেও যাব বৰ্তমান আমি তাৰ পৰা আহি ইয়াত অকণমান সোমালোঁ। দীপকৰ অকণমান দাড়ি চাড়ি কিবা কাটিব লগা আছে, এইফালে টিচাৰ অলপমান দাড়িৰ প্ৰব্লেম আছে, দাড়ি গজিছে তাইৰ, তাই অকণমান খীণাইছে নহয় জানো দৰ্শকসকল। এতিয়া আমি পানীপুৰি খাম কিছু সময় পিছতে, আৰু এজন লগৰ আহি আছে, কৰৰাত আমি কিবা কিবি খাম, কৰৰাত কিবা কিবি খাম, তাৰপিছত এইখনত পানীপুৰি বিক্ৰী কৰি আছে, তো এইখনত পানীপুৰি খাই আছোঁ। তো আমাৰ বিশেষ আলোচনাটো আছিল সেইটো, আপোনালোকে যিটো গম পালে ন, ফাইনেলি কাৰোবাক দেখি গ'লোঁ এইফালে, মানে আমাৰ কথাটো আছিল কেনেকুৱা, আমাৰ আহিবলগীয়া যিটো কবিতা, এই কবিতাটোৰ প্ৰসংগ লৈ কিনে আমাৰ কাহিনী আলোচনা হৈ আছে। তো ইয়াৰ পিছত আমি তাৰ মিচিকে হাঁহি চাওঁ, চিকেন পকোৰা খাবলৈ পায় মিচিকে হাঁহি, পইচা লৈ আছে, এইফালে এখন দোকান, চিকেন পকোৰা। তো আজিলৈ ভিডিঅ'টো এইখিনিয়ে আছিলে, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। আৰু গোটেইকেইজনে আমি লগ লাগিলোঁ এইকাৰণেই, কাৰণ আহিবলগীয়া যিটো আমাৰ কবিতা অবিভক্ত প্ৰেমিক, তো তাৰ কিছু কাম আছিল, তাৰ কিছু আলোচনা আছিল। তো অতি সোনকালে ভিডিঅ'গ্ৰাফী হ'ব, আৰু তাৰপিছত মৃন্ময় ডেকা এক্টিং ইউটিউব চেনেলটোত আহি আছে, আশা কৰোঁ আপোনালোকে মৰম দিব, আশীৰ্বাদ কৰিব। তো আজি ভিডিঅ'টোৰ মাজৰ পৰা বিদায় লৈছোঁ, পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই, জয় আই অসম।